নমস্কাৰ এল পি আৰু ইউ বি ৰ চাৰি হাজাৰ পাঁচশ পদৰ কাৰণে জিলাভিত্তিক খালী পদৰ তালিকা প্ৰকাশ পালে আৰু মেডিয়াম ভিত্তিকো আছে আপোনালোকে দেখিছে সকলো মেডিয়ামৰ কোন জিলাত কিমান খালী পদ আছে তাৰ যিখন তালিকা আজি ডি ডাব্লিউ এছ এমৰ ফালৰ পৰা প্ৰকাশ পালে গতিকে এতিয়া আপোনালোকে যিসকলে আবেদন কৰিম বুলি অধীৰ আগ্ৰহেৰে বাট চাই আছে তেওঁলোকৰ কাৰণে অতি সুখবৰ এতিয়া যিসকল প্ৰাৰ্থীয়ে তেওঁলোকে আবেদন কৰিম বুলি ভাবিছে আৰু যিসকলে প্ৰথমবাৰৰ কাৰণে আবেদন কৰিব তেওঁলোকৰ ক্ষেত্ৰত কিছু তেওঁলোকে সাৱধানতা ল'ব লাগিব আৰু যিসকলে আগতে বহুবাৰ কৰিছে তেওঁলোকে নিশ্চয় জানে গতিকে প্ৰথম কথা অনলাইন আবেদন কৰোঁতে বা জিলা নিৰ্বাচন কৰোঁতে কেনেধৰণৰ সাৱধানতা ল'ব লাগিব আপোনালোকৰ হয়তো বহুতেই এইখিনি কথা জানে তথাপিতো যোৱা বছৰবিলাকত এই অনলাইন কৰোঁতে সৰু সুৰা ভুল হৈ যায় বা তেওঁলোকে জিলা নিৰ্বাচনৰ ক্ষেত্ৰতো কিছু অসুবিধা হয় গতিকে কি কিখিনি দিশ চাব লাগিব প্ৰথম কথা আমি আৰম্ভ কৰিম ডকুমেণ্টৰ ফালৰ পৰা কি কি ডকুমেণ্ট আপোনাৰ প্ৰয়োজন হ'ব প্ৰথম কথা আপোনাৰ একাডেমিক্সৰ যিখিনি আপোনাৰ ডকুমেণ্ট একাডেমিক্সৰ যিখিনি মেট্ৰিকৰ পৰা হায়াৰ ছেকেণ্ডেৰী আৰু আপুনি যদি গ্ৰেজুৱেট তেতিয়াহ'লে গ্ৰেজুৱেশ্যনলৈকে একাডেমিক্সৰখিনি লাগিব আৰু এইখিনিতে কৈ থওঁ যে আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰীত যিসকলে তেওঁলোকে এছ এছৰ যোগেদি মাৰ্কছ বৃদ্ধি কৰিছিলে বেটাৰমেণ্ট আৰু যিটো ছাবজেক্ট আপোনাৰ হায়াৰ ছেকেণ্ডেৰীত আছিলে আৰু প্ৰথমবাৰ বেটাৰমেণ্ট দি আপুনি যিটো বৃদ্ধি কৰিছিলে সেইখিনি মাৰ্কছ আপুনি তাত দিব লাগিব গতিকে সেইটো চাব আৰু আপোনাৰ হায়াৰ ছেকেণ্ডেৰীত নথকা ছাবজেক্ট এটাত আপুনি বেটাৰমেণ্ট দিলে সেইটো আপুনি এড কৰিব নোৱাৰিব গতিকে সেইখিনি দিশো চাব আপোনালোকে আৰু একাডেমিক্ছৰ ক্ষেত্ৰতো আপোনালোকে যিখিনি মাৰ্কশ্বিট চাৰ্টিফিকেট আপোনাৰ যিখন এপ্লিকেশ্যন ফৰ্মত যিখিনি ডকুমেণ্ট বিচাৰে প্ৰপাৰ চাইজত আপোনালোকে কৰিব সেইখিনি আপলোড দিব লাগিব যিখিনি বিচাৰে আপোনালোকৰ ৰিকুৱাৰ্ড সকলোখিনি আপোনালোকে দিব আৰু ঘৰ ধৰণ কৰিব কিছু ক্ষেত্ৰত আপোনালোকে সাৱধানতা অৱলম্বন কৰি কামখিনি কৰিব বুলি আশা কৰিলোঁ আৰু তাৰপিছত প্ৰফেচনেল কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত এল পিৰ ক্ষেত্ৰত আপোনালোকৰ ডি এল এডৰ যিখিনি মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট দুবছৰীয়া সেয়াৰ আপোনালোকে আটাইখিনি যিখিনি বিচাৰে ৰিকুৱাৰ্ড প্ৰপাৰ ছাইজত আপোনালোকে সেইখিনি লাগিব আৰু দ্বিতীয়তে আপোনালোকৰ যিসকলৰ বি এড আপাৰ প্ৰাইমিট কৰিব তেওঁলোকৰ বি এডৰ দুই বছৰৰ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেটখিনি লাগিব গতিকে এইখিনি হ'ল ইয়াৰ উপৰিও আপোনালোকৰ এইচ এছ এল চিৰ এডমিট কাৰ্ড যিখন আপোনাৰ বয়সৰ কাৰণে ডেট অফ বাৰ্থৰ কাৰণে সেইখিনি চাব ইয়াৰ পিছতে আহিব আপোনাৰ কেটেগৰী কোন কেটেগৰীত আপুনি পৰে যদি আপুনি আনৰিজাৰ্ভ হয় তেতিয়া আপোনাৰ কাষ্টৰ সেই নালাগে আৰু যদি আপুনি ৰিজাৰ্ভ কেটেগৰী হয় অ' বি চি এম অ' বি চি আপোনাৰ এছ চি এছ টি প্লেইনছ এছ টি হিলছ বা পি ডব্লিউ ডি কেণ্ডিডেট আপুনি বা টি টাইপচৰ যদি হয় আপুনি আপোনাৰ যিখন ৰিজাৰ্ভ কেটেগৰী হেৰি সেইখন আপোনাক লাগিব সেইখিনি আপুনি ৰেডি কৰি ৰাখিব আৰু অনলাইন কৰোঁতে যাতে ভুল নহয় সৰু সুৰা ভুল হৈ যায় পিছত তাৰ কাৰণে আপুনি সৰু এটা ভুলৰ কাৰণে বহুত টেনচনত থাকিব লাগিব গতিকে কিছু সাবধানতা অবলম্বন অনলাইন কৰোঁতেও আপুনি নিজে গোটেইখিনি ফাইনেল সাবমিট কৰাৰ আগত চাই লব যিখিনি কৰিবলগীয়া থাকে সেইখিনি হল ডকুমেণ্টৰ ক্ষেত্ৰত আৰু বহুতর কেতিয়াবা ভুল থাকে ডকুমেণ্টছত ভুলৰ কাৰণে এতিয়া আগৰ যিখিনি আপুনি আপনি কৰি থৈছে যদি কাৰেক্ট ডকুমেণ্টটো দিব হোৱাকৈ আৰু কাৰোবাৰ যদি এটা ভুল হৈ আছে তেতিয়াহলে হলে অতি শীঘ্ৰে সেইখিনি কাৰেকশ্যন কৰি লব আৰু অনলাইন পিৰিয়ডৰ সময়ত যদি কাৰেকশ্যন হৈ নাহে যেনেদৰে আছে আপুনি তেনেদৰেই আপলোড কৰিব পাৰিব যদি ক'ৰবাত সৰু সুৰা ভুল আছে তথাপিতো আপুনি পিছত ভেৰিফিকেশ্যনৰ সময়ত কাৰেকশ্যন ডকুমেণ্টটো আপুনি কাৰেক্ট কৰি ল'ব পাৰিব তাৰ কাৰণে আকৌ আপুনি এপিড এপিড কৰিবলগীয়া হ'ব পাৰে গতিকে প্ৰপাৰ ফিল আপ কৰোঁতে আপুনি কোনো যাতে ভুল নহয় সেইখিনি কথা চাব লাগিব সেইখিনি হ'ল একাডেমিক্ছ আৰু প্ৰফেচনেলৰ ক্ষেত্ৰত আৰু কাষ্টৰ ক্ষেত্ৰত যিখিনি প্ৰয়োজনীয় আৰু তাৰপিছতে প্ৰয়োজনীয় হ'ল আপোনাৰ টেটৰ যিখন মাৰ্কশ্বিট চাৰ্টিফিকেট যিখন আপোনাৰ লাগিব আৰু আপুনি চি টেটত যদি আপুনি এপ্লাই কৰিছে চি টেট দি আপোনাৰ যিখনত আটাইতকৈ মাৰ্কচ বেছি আপুনি যিটোখনে আপুনি আবেদন কৰিব সেইখিনি আপুনি চাব আৰু চি টেটৰ ক্ষেত্ৰত লেংগুৱেজ ওৱান বা লেংগুৱেজ টুত আপুনি যিটো মিডিয়ামত আপুনি এপ্লাই কৰিব তাৰ যিকোনো এটা থাকিব লাগিব ধৰি লওক আপুনি যদি আছামিজ মিডিয়ামত কৰে আপোনাৰ চিটেটৰ লেংগুৱেজ ওৱান বা লেংগুৱেজ টু যিকোনো এটাত আপোনাৰ আছামিজ থাকিব লাগিব গতিকে সেইখিনি দিশ আপোনালোকে চাব আৰু এডভাৰ্টাইজমেণ্টত যিখিনি ৰিকুৱাৰ্ড বিচাৰিছে সেইখিনি ভালদৰে একবাৰ এডভাৰটাইজমেণ্ট যাতে আপোনাৰ ৰিকুৱাৰ্ডখিনিৰ প্ৰয়োজন হয় আপোনালোকৰ সহায় হোৱাকৈ সেইখিনি কথা আমি ক'লোঁ এডভাৰ্টাইজমেণ্টৰ লগত আপোনালোকে সকলোখিনি মিলাই চাব আৰু এমপ্লয়মেণ্ট এক্সেঞ্জৰ যদি কপি বিচাৰে তেতিয়া সেইটো আপোনালোকৰ নিশ্চয় সকলোৱে অনলাইন আপডেট কৰা আছে গতিকে বাকী যিখিনি ডকুমেণ্টৰ কথাত সেইখিনি আপোনালোকে নিশ্চয় বুজি পাইছে ইয়াৰ পিছতে আমি আহিলোঁ জিলাভিত্তিকৰ ক্ষেত্ৰত আপোনাৰ যিহেতু তিনিখন জিলাতহে আপুনি ফাৰ্ষ্ট ছেকেণ্ড আৰু থাৰ্ড প্ৰিফাৰেঞ্চ দিব লাগিব প্ৰিফাৰেঞ্চ দিয়াৰ ক্ষেত্ৰতো আমি কোনো জিলাৰ নাম উল্লেখ নকৰোঁ কিয়নো এতিয়া আৰম্ভণি আজি হৈছে আৰু এতিয়াই সেইখিনি কথা ক'লে আপোনাৰ জিলাৰ যিখনৰ কথা কোৱা হয় তেনেকুৱা জিলাত আপোনাৰ ট্ৰেণ্ডিং হ'ব পাৰে গতিকে আপুনি প্ৰথমে আপুনি চাব লাগিব জিলাত নিৰ্বাচন কৰোঁতে প্ৰথম কথা আপোনাৰ হোম ডিষ্ট্ৰিক্টখন আপোনাৰ যি হোম ডিষ্ট্ৰিক্ট ধৰি লওক আপোনাৰ যদি যোৰহাট আপোনাৰ হোম ডিষ্ট্ৰিক্ট তেতিয়া আপুনি যোৰহাটত পোষ্ট আছেনে নাই আপুনি যি এল পিৰ কাৰণে যদি কৰিছে কিমান পোষ্ট আছে আৰু নিজৰ হোম ডিষ্ট্ৰিক্টখন চবেই ফাৰ্ষ্ট প্ৰিফাৰেঞ্চত নিশ্চয় দিব দিব পাৰে আৰু কিছুমানৰ ক্ষেত্ৰত তেওঁলোকে নিদিবও পাৰে যে নিজৰ হোম ডিষ্ট্ৰিক্টত তেওঁলোকে কৰিব নিবিচাৰিবও পাৰে যেতিয়া ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড কোনোবা এটাত তেওঁলোকে নম্বৰটোৰ ওপৰত বেছ কৰিব কিন্তু সৰহসংখ্যক কেণ্ডিডেটৰ ক্ষেত্ৰত দেখা যায় তেওঁলোকে নিজৰ হোম ডিষ্ট্ৰিক্টখন ফাৰ্ষ্ট প্ৰিফাৰেঞ্চত দিয়ে কিয়নো সকলোৱে নিজৰ জিলাত কৰিব বিচাৰে আৰু বহুতৰ ক্ষেত্ৰত তেওঁলোকে যিখন জিলাত মানে কৰিব বিচাৰে সেই জিলাখনৰ পষ্টৰ সংখ্যাটো চাই সেই জিলাখনতে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চটো বহুতেই দিয়ে সেই ক্ষেত্ৰত আপোনাৰ নিৰ্ভৰ কৰিব আপুনি ক'ত চাকৰিটো পালে কৰিবলৈ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিব সেই কথাটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব আৰু বহুতেই নিৰ্ভৰ কৰে টেটৰ নম্বৰটোৰ ওপৰত আপোনাৰ টেটত কিমান নম্বৰ আছে সেইটোৰ ওপৰতো নিৰ্ভৰ কৰে তথাপিতো বহুতেই নিজৰ হোম ডিষ্ট্ৰিক্টখনকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়া দেখা যায় আৰু ছেকেণ্ড আৰু থাৰ্ডৰ ক্ষেত্ৰত আপুনি চাব আপোনাৰ কেটেগৰীটো চাব আন হিজাৰ্ভৰ ক্ষেত্ৰত যদি আপুনি আন এজাৰ্ভৰ কেটেগৰী হয় তেতিয়াহ'লে আপুনি আন হিজাবৰ য'ত বেছি প'ষ্ট থাকিব তাৰ ভিতৰত আপুনি সকলো মিলাই চাই ল'ব চাই মেলি যিখন জিলাতে আপুনি প্ৰিফাৰেঞ্চটো দিব বিচাৰে সেইখনতে দিব ইয়াৰ ক্ষেত্ৰত আপুনি পূৰ্বৰ কিছু কথা আপনি চাই লব পূৰ্বতে কেনেধৰণৰ হৈছিল মেধা তালিকাবিলাক কিন্তু এতিয়া এইখিনি ক্ষেত্ৰত এজামশ্যন কৰাটো ঠিক নহব বুলি ভাবিছ মাত্ৰ আপোনালোকে ফাইনেল যেতিয়া আপোনালোকে জিলা নিৰ্বাচন কৰিব সেই ক্ষেত্ৰত কিন্তু নিজৰ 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 অফ প্ৰিফাৰেঞ্চ দিব আপোনালোকে আনৰ পৰামৰ্শও আপোনালোকে লব বহুজনৰ কিন্তু আপোনালোকে নিজৰ কনসাইন্সর ওপৰত হেৰি কৰি আপোনালোকে প্ৰিফাৰেঞ্চখিনি দিব ছেকেণ্ড আৰু থাৰ্ডৰ ক্ষেত্ৰত আৰু আপোনাৰ নম্বৰটোৰ ওপৰত ভিত্তি কৰিব আৰু সেইমতে নম্বৰৰ লগতে জিলাখনৰ ওপৰত নিৰ্ভৰ কৰিব কোন জিলাত কিমান ভেকেঞ্চি আছে ধৰি লওক কোনোবা আপুনি যদি অ' বি চি কেটেগৰীৰ হয় আপোনাৰ যিখন জিলাত আপোনাৰ বেছি প'ষ্ট আছে অ' বি চিত আপুনি নিশ্চয় তেনে এখন জিলাত নিৰ্বাচনী কৰিব লগতে আপুনি আন এজাবৰ পোষ্টটো আপুনি চাব আন এজাবতো যদি বেছি আছে তেতিয়া আপুনি তেনে এখন জিলাত নিৰ্বাচনী কৰিব পাৰিব কিয়নো অ' বি চিটো প'ষ্ট আছে আন এজাবতো আছে হাই মাৰ্কছ থকাখিনি যিসকলে টেটত নাইণ্টি বা তাতকৈ বেছি পাইছে ৰিজাৰ্ভ কেটেগৰী হ'লেও আন হিজাবত প'ষ্ট বেছি থাকিলে তালৈ গুচি যাব গতিকে অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত আপোনাৰ তেনে এখন জিলাত আপোনাৰ প্ৰিফাৰেঞ্চটো দিলে আপোনাৰ প্ৰযুক্তটো বাঢ়ি যাব আমি কোনো জিলাৰ নাম এতিয়া উল্লেখ কি কাৰণে কৰিব বিচৰা নাই যিহেতু অনলাইনটো আবেদন হৈছেহে আৰু এই ক্ষেত্ৰত কেনেদৰে কৰা উচিত সেইটো এটা ধাৰণাহে আপোনালোকক দিব সেইকাৰণে কোনো জেলার কথা আমি উদাহরণ হিচাপেও ইয়াত নাই গতিকে আপনি নিশ্চয় বুঝি পাইছে আপনি যদি এস সি কেটেগরি হয় লওক এস চি কটেগরীর যত বেশি পোস্ট আছে সেই তেনেধৰণৰ জিলাবিলাক আপনাদের এখন তালিকা বনাই চাব আর যদি সেই জিলাখনত আনি যাবতো বেশি পোস্ট আছে এস লগতে তে জেলা আপনি নিশ্চয় দিব কিয়নো আনি যিসকল ভাল মার্কস থাক চি সি তেওঁলোকৰ যদি টেটৰ নম্বর নাইণ্টি বা তাতকৈ বেছি পাইছে তেওঁ মেৰিটত এছ চি কেটেগৰী হ'লেও তেওঁ আনি যাবলৈ গুচি যাব তেনেধৰণৰ হ'ব গতিকে সেই কথাখিনি আপোনালোকে চাব ঠিক একেদৰে এছ টি প্লেইনছ বা পি ডব্লিউ ডি বা টি ট্ৰাইপছ বা এইখিনি আপোনালোকে সকলোখিনি চাব ইয়াৰ উপৰিও আপোনালোকে কেটেগৰী ৱাইজ মিডিয়াম ৱাইজ বহুতৰ আপোনালোকে চাব কথাখিনি গতিকে যিহেতু আজি প্ৰথম দিন গতিকে যিখিনি বেছিক প্ৰয়োজনীয় কথা সেইখিনি আমি আপোনালোকৰ আগত আগবঢ়াই দিলোঁ আৰু মূলত আপুনি যিহেতু জিলা এখন নিৰ্বাচন কৰাৰ আগতে ঘপককৈ আপুনি নিৰ্বাচন কৰাতকৈ কিছু কথা চাই ল'ব লাগিব নহ'লে এনেধৰণৰো হ'ব পাৰে যে আপুনি ভৱিষ্যত আপোনাৰ এনেধৰণৰ হ'ব যে আপুনি এইখন জিলা নিৰ্বাচন কৰা হ'লে আপুনি সিমানটো কাট অফত আপুনি পাই গ'লহেঁতেন আৰু কাট অফটো কোনেও নিৰ্ধাৰণ নকৰে আচলতে এখন জিলালৈ কেণ্ডিডেটে যিমান কেণ্ডিডেটে আবেদন কৰিছে কিমান মেটিয়া কেণ্ডিডেটে আবেদন কৰিছে আৰু সেই ওপরতে নিৰ্ভৰ কৰিব গতিকে জিলাৰ নাম আমি এইকাৰণেই কব বিচৰা নাই বহুতেই চায় গতিকে তেনেদৰে এইখন জিলাতে সুযোগ আছে বুলি কলে তাত মানে হব পাৰে বিভিন্ন বিভিন্ন বিভিন্নজনে গতিকে আমি কোনো জিলাৰ নাম কব বিচৰা নাই আৰু ফাইনেল ডিচিশনটা আপুনি নিজে লব খালী কে কোনখিনি দিশ চাব লাগিব আপুনি সেইটো চাব যে আপোনাৰ নিজৰ কেটেগৰীটোত কিমান প'ষ্ট আছে আৰু আনৰিজাৰ্ভত কিমান প'ষ্ট আছে সেইখিনি চাব গতিকে বহুতেই কিছু ভ্ৰান্তৰ ধাৰণাও লয় আজিকালি অসমখনৰ সকলো জেগাতেই সকলোৱে চাকৰি কৰিব বিচাৰে গতিকে উজনি নামনি মধ্য অসম বুলি কথা নাই বহুতেই আগতে ধুবুৰী চাউথ চালমৰা এইবিলাকত পোষ্ট কম থাকিলেও তাত এটা প্ৰিফাৰেঞ্চ দিব বিচাৰে কি কিয়নো তাত বহুত কেণ্ডিডেট যাব নিবিচাৰে বুলি বহুতে ভাবে কিন্তু তেনেধৰণৰ কোনো কথা নাই তথাপিতো আপুনি সকলোখিনি ভালদৰে ইয়াৰ এডভাৰ্টাইজমেণ্টৰ যিখন আপোনাৰ জিলাভিত্তিক তালিকা প্ৰয়োজন হ'লে আপুনি এখন প্ৰিণ্ট আউট উলিয়াই ল'ব প্ৰিণ্ট আউট উলিয়াই লৈ ভালদৰে বিশ্লেষণ কৰি চাব চাওঁতে সেইখিনি দিশ চাব আৰু ডকুমেণ্টখিনি আপুনি প্ৰপাৰ ধুনীয়াকৈ ৰেডি কৰি ৰাখিব অনলাইন কৰাৰ আগতে যিহেতু আবেদন হৈছে সময়ো যথেষ্ট দিছে গতিকে আপুনি ফাইনেল আবেদন কৰাৰ আগতে প্ৰিফাৰেঞ্চ দিয়াৰ আগতে এইখিনি আপুনি চাই ল'ব নিশ্চয় আমি আশা কৰিছোঁ এইখিনি তথ্যই কিছু হ'লেও আপোনালোকক সহায় কৰিব আমি কোনো জিলাৰ নাম বা আমি কোনো কেটেগৰীৰ কথা স্পেচিফিক কোৱা নাই গতিকে এইখিনি কথাই যদি আপোনালোকৰ কিছু হ'লেও সহায় কৰে নিশ্চয় ভিডিঅ'টো বনোৱা আমাৰ সাৰ্থক হ'ব বুলি আশা কৰিলোঁ আৰু বহুত দিনৰ পৰা নতুনকৈ উত্তীৰ্ণসকলে যিসকলে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটাত আবেদন কৰিব নোৱাৰে